Hello everyone! সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আশা কৰোঁ সকলো ভালেই আছে। দেৱালী আহিবলৈ বেছি দিন নাই, সকলোৱে চাগে যা-যোগাৰ আৰম্ভ কৰি দিছে। সেয়ে মই ভাবিলো এটা আপোনালোকৰ মাজলৈ দেৱালী উপলক্ষে ভিডিঅ' লৈ আহোঁ। যিহেতু ৰংগলী দেৱালীৰ এটা অবিচ্ছেদ্য অংগ, ভাবিলো ৰংগলীৰ যিটো গুৰি আছে সেইখিনি ঘৰতে কেনেকৈ বনাব পাৰি মই আপোনালোকক দেখুৱাওঁ। গতিকে আজিৰ ভিডিঅ'টিত মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ ৰংগলীৰ গুৰিখিনিনো কেনেকৈ ঘৰতে সহজে বনাব পাৰোঁ। গতিকে ভিডিঅ'টি স্কিপ নকৰিব, শেষলৈ চাব আৰু আপোনালোকে এই পদ্ধতিটো নিজে ঘৰত একবাৰ ট্ৰাই কৰি চাব, কেনেকুৱা পায় মোক জনাব নাপাহৰিব। গতিকে দেৰি নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ বলক। মই 5টা বাটিত অলপ চাউল লৈ লৈছোঁ আৰু এইকেইটা ৰং লৈ লৈছোঁ। আপোনালোকে যিকোনো উজ্জ্বল ৰঙে ব্যৱহাৰ কৰিব পাৰিব। মই ইয়াত ফেব্ৰিক বা আৰ্কেলিক এইকেইটা ব্যৱহাৰ কৰিছোঁ। 20 টকাকৈ যায় ইয়াতে। আৰু আপোনালোকে মন কৰিলে ৱাটাৰ কালাৰটো যে আছে মলম ৱাটাৰ কালাৰ সেইটো ব্যৱহাৰ কৰিব পাৰিব। এইখিনি মই গ্ৰীণ কালাৰৰ চাউল আগতে অকণমান কৰি থৈছোঁ, এইটোৰ কালাৰ হয়, তাত ডাৰ্ক গ্ৰীণ হয় এইটো। আৰু মই প্ৰথমতে পিংক কালাৰটো লৈছোঁ, ডাৰ্ক পিংক হয় এইটো। এইখিনি মই অকণমানকৈ মিক্স কৰিছোঁ। ৰংখিনি অকণমান গোটা হৈ আছে, অকণমান ঠাণ্ডা পৰিছে যে, সেইকাৰণে ইচ্ছা কৰিলে আপুনি পানী অকণমান মিক্স কৰিও চাউলখিনি যোগ দিব পাৰে। এটা কথা মন কৰিব, ৰংখিনি মিক্স কৰোঁতে যাতে চাউলখিনিত ভালদৰে লাগি যায়, কাৰণ চাউলখিনি গুড়ি কৰাৰ পিছত ৰংটো অকণমান সেমেকা হ'ব পাৰে, কাৰণ চাউলৰ যিটো গুড়ি কৰাৰ পিছত বগা ৰং থাকে সেইটো বহুত হৈ যাব, ৰঙতকৈ বেছি হৈ যাব। গতিকে ৰংটো আপোনাৰ উজ্জ্বলটো কম হৈ যাব। সেইকাৰণে যদি পাৰে অকণমান বেছিকৈ ৰং ব্যৱহাৰ কৰিব। এইখিনি মোৰ লৰাই আছোঁ, ভালকৈ হৈ যাব। অকণমান আৰু দিম মই ৰং। তাৰপিছত এইখিনি মোৰ ৰেডি হৈ গ'ল, দেখিছে ধুনীয়া হৈছে। ইয়াৰ পিছত মই অকণমান অৰেঞ্জ কালাৰটো লৈ ধুনীয়াকৈ আগৰ দৰে সেই একে প্ৰচেছত যোগ দি গৈছোঁ। যদি লাগে আপোনালোকে দি দিব ৰং। সাফৰত ভালেখিনি কালাৰ লাগি আছিল, সেইকাৰণে মই ইয়াৰ পৰা উলিয়াই দি দিলোঁ। এনে নেখেদাওঁ আৰু এইখিনি। এইখিনি হৈ গ'ল, চাওকচোন কি ধুনীয়া লগা হৈছে। গুড়ি কৰিলে আৰু ভাল লাগিব। নিশ্চয় কৰি চাব আপোনালোকে এবাৰ হ'লেও ট্ৰাই। ইয়াৰ পিছত মই য়েলো কালাৰটো ইয়াত যোগ দিম। অকণমান পানী লৈ লৈছোঁ, বেছি গোটা হৈ আছে কাৰণে। মই ইয়াত হালধীয়া কালাৰটো অকণমান যোগ দি প্ৰথমতে চাম কিমানখিনি হয়, কাৰণ হালধীয়া কালাৰটো অকণমান পাতল হয়, সেইকাৰণে কিমানখিনি লাগে চাম। প্ৰথম অলপমান মই ইয়াতে যোগ কৰি লওঁ, ধুনীয়াকৈ লৰাই লওঁ যাতে গোটেইকেইটা চাউলতে লাগি ধৰে। এইখিনি চাওক, হালধীয়া কালাৰটো ধুনীয়াকৈ ইয়াত লাগি গৈছে। এইখিনি হৈ গ'ল। মই ইয়াৰ পিছত এইটো পাতল সেউজীয়া কালাৰ ব্যৱহাৰ কৰিম। ধুনীয়া কালাৰ হয় এইটো। মই এই প্ৰচেছটো এইকাৰণে ভাল লাগে, কাৰণ এইখিনি সময়ত বজাৰত ফাকুৱা এনেকৈ পোৱা নাযায়, সকলো ৰঙৰে ফাকুৱা পোৱা নাযায়, পালেও দুটামানৰহে পোৱা যায়। আৰু দেৱালীৰ সময়ত ৰংগলী বনালে অকণমান ৰঙীন হ'লে ভাল লাগে বাৰু। সেয়ে মই ভাবিলোঁ এইবাৰ এনেকৈ বনাই চাওঁ, হয়নে নহয়। এইখিনি মই আগৰ দৰে একে প্ৰচেছত মিহলাই লৈছোঁ, দেখিবলৈ পাইছে।
এয়া আমাৰ লাইট গ্ৰীণ কালাৰটো ৰেডি হৈ গ'ল ধুনীয়া ধুনীয়া এতিয়া এবাৰ চাই লওক গোটেইখিনি ৰেডি হৈ গ'ল এইটো ডাৰ্ক গ্ৰীণ কালাৰ হয় এইখিনি তাৰপিছত এই গোটেইকেইটা কালাৰ একদম ধুনীয়াকৈ ৰেডি গ্ৰাইণ্ড কৰিবৰ কাৰণে ৰেডি একদম এতিয়া এইখিনি আমি গ্ৰাইণ্ডাৰত গুড়ি কৰিম এটা কথা মন কৰিব আপোনালোকে গ্ৰাইণ্ডাৰত দিয়াৰ আগতে মন কৰিব যে আপোনালোকে সৰু গ্ৰাইণ্ডাৰটো ইউজ কৰিব যিটোত আমি আদা নহৰু বটো সেইটো ইউজ কৰিব কাৰণ চাউল যেহেতু কম যদি আমি ডাঙৰটো দিওঁ তেতিয়া তলিতে বাজি থাকিব আৰু এইখিনি ভালদৰে গুড়ি নহ'ব মোৰ এটা প্ৰব্লেম হ'ল যে আমাৰ ঘৰৰ সৰু জাৰটো বেয়া হৈ থাকিল সেই মই ডাঙৰটোতে দিব লগা হ'ল গতিকে মোৰ অকণমান মানে মিহি হোৱা নাই অকণমান দানা হেন টাইপৰ হৈ আছে আৰু এইখিনি আপোনালোকক মই হালধি মিক্স কৰি দেখাইছোঁ গুড়িখিনিত যাতে হালধীয়া কালাৰটো অকণমান ডাৰ্ক হয় আপোনালোকে ইচ্ছা কৰিলে সুদা শুকান পিঠাগুড়িত বগা পিঠাগুড়িত মানে এইখিনি মিক্স কৰি দিব পাৰিব কালাৰ নিদিয়াকৈ হালধি মিক্স কৰি আপোনালোকে বনাব পাৰিব ধুনীয়া হয় আমাৰ এইখিনি ৰেডি হৈ গ'ল মই চবখিনি গুড়ি কৰি আনিলোঁ কমকৈ মিহি হৈছে তথাপিতো চলি যাব বাৰু আপোনালোকক দেখুৱালোঁ এইখিনি বহুত ধুনীয়া হৈছে আপোনালোকৰ নিশ্চয় ভাল হ'ব আশা কৰোঁ কাৰণ আপোনালোকৰ যিহেতু ঘৰত গ্ৰাইণ্ডাৰকেইটা বেয়া হোৱা নাই গতিকে ভাল হ'বই আৰু মই ইয়াতে অকণমান আপোনালোকক দেখুৱাই দিম কেনেকুৱা হয় আঁকিবলৈ ইয়াতে মই এনে জাষ্ট দেখুৱাই দিছোঁ এয়া চাওকচোন ধুনীয়া হৈছে আঁকিবলৈ আৰু এনেকুৱা অকণমান দানা হৈ থাকিলে ভালো লাগে আঁকাত ভাল হয় মানে আঁকাত সুবিধা হয় ছোৱালীবিলাকে জানিব বাৰু বেছিকৈ যদি ল'ৰাই আঁকে ল'ৰাই জানিব সেইটো নকওঁ সেইখিনি ধুনীয়া হ'ল এনেও আমাৰ ফাকুৱালোকৰ কিছুমানে বালি চালি মিহলাই লয় আজিৰ ভিডিঅ'টিত মই আপোনালোকক দেখুৱালোঁ ৰংগোলীৰ গুড়িখিনি ঘৰতেনো সহজে কেনেকৈ বনাব পাৰি আশা কৰোঁ আপোনালোকে এবাৰ হ'লেও ট্ৰাই কৰি চাব আৰু মোক জনাব আপোনালোকৰ কামত আহিল নে নাই মই ভিডিঅ'টি ইয়াতে সামৰিব খুজিম যদি ভিডিঅ'টি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ আহিছোঁ আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে আকৌ লগ পোৱাৰ আশাৰে সকলোকে দিব বুলি বহুত বহুত শুভেচ্ছা জনাই আজিলৈ বাই বাই